এই মুহূৰ্তত আহিল আমাৰ মাজলৈ এটা বহুত ডাঙৰ খবৰ। সুনীল গগৈৰ জাহাংগীৰৰ কাণ্ডই সমগ্ৰ অসমেই বিয়পি পৰিছে। এই মুহূৰ্তত সুনীল গগৈ পৰিয়াল গ্ৰেপ্তাৰৰ দিশে, জয়ন্ত গগৈ মোবাইলত ভয়ংকৰ ভিডিঅ', আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক, তেতিয়া সকলো কথাখিনি গম পাব। কালি দিনটো অত্যন্ত ৰহস্যজনকভাৱে পাৰ হ'ল, কাৰণ কালি দিনটো যিটো তেওঁলোকৰ পৰিক্ৰমা আছিলে, গোটেই যিটো তেওঁলোকে তদন্তৰ যিটো পৰিক্ৰমা আছিলে, প্ৰতিচ্ছবি আছিলে, প্ৰতিচ্ছবিটো সাংঘাতিক ধৰণে ৰহস্যঘন আছিল। তেওঁলোকে 8:30 বজাত, যি আমি ঢকুৱাখানাৰ এই মুহূৰ্তত সাপতীয়া গাঁৱত আছোঁ, আৰু ইয়াৰ এই গাঁওখনৰ যিখন সুনীল গগৈ ঘৰ, এই ঘৰখনৰ চাৰিজনকৈ সদস্যক, কালি সুনীল গগৈ পুত্ৰ সৌৰভ গগৈ, সুনীল গগৈ ককায়েক হৰেণ গগৈ, সুনীল গগৈ শালপতি বিবিধ গগৈ আৰু সুনীল গগৈ ভতিজাক জয়ন্ত গগৈক কালি ৰাতিপুৱা 8:30 বজাত ইয়াৰ পৰা ঢকুৱাখানা থানা লৈ গ'ল। আৰু ঢকুৱাখানা থানাৰ পিছত তেওঁলোকক হঠাৎ লৈ যোৱা হ'ল কোনো আৰক্ষী থানা বা বেলেগ ধৰণৰ চাৰ্কিট হাউচলৈ লৈ যোৱা হ'ল তেওঁলোকক আৱৰ্ত ভৱনলৈ লৈ যোৱা হ'ল। আৰু আৱৰ্ত ভৱনৰ নতুন বিল্ডিঙত তেওঁলোকক পুৱা 11:00 বজাৰ পৰা বহুৱাই আবেলি 3:30 বজাৰ পৰা তদন্ত আৰম্ভ কৰিছে। তেওঁলোকৰ 11:00 বজাত লৈ পেলাই তেওঁলোকক তাত পাইছে আৰু 3:30 বজাৰ পৰা প্ৰথম সৌৰভ গগৈক মাতিছে। যিটো পুৰণা আৱৰ্ত ভৱন, সেই আৱৰ্ত ভৱনটোলৈ নতুন আৱৰ্ত ভৱনটোৰ পৰা সুকীয়া সুকীয়াকৈ মাতি নিছে কৰিছে। মই জয়ন্ত অকণমান কথা পাতি ল'ব বিচাৰিম। কালি ঘটনাটো আমি নাজানো, তুমি চাগে তোমালোকৰ প্ৰথম এইটো পোনপটীয়া সম্প্ৰচাৰ হ'ব য'ত কালি ঘটনাটোৰ বাবে তুমি মুখ খুলিবা, যে কালি কি কৰিলে মোক এই কথাটো লাগে। কালি অসমৰ বাহিৰৰ পৰা মানুহ তিনিজন আহিছিলে, মেম এজনী হিন্দীত কৈছে, হিন্দীত কৈছে, সুধিছে, মেমে কথাবোৰ সুধিছে আৰু, তাৰপিছত আৰু কিবা স্পীকাৰ এটাত ক'ব দিছে কথাবোৰ, সেইবোৰ কৈছোঁ। তাৰপিছত সৰু মেচিন এটা আছে আঙুলিত, কিবা হেৰি দুটা লগাই লৈছে, কিবা এনেকৈ আঙুলিতে লগাই লৈছে আৰু, বৰ্তা লগাই লৈ সুধিছে আৰু কথাবোৰ, হয় নহয় ক'ব লাগে অকল সেইকেইটা সুধিছে। আৰু এটা তোমাৰ তোমালোকৰ ভইচটো ৰেকৰ্ড কৰিছে, ভইচটো ৰেকৰ্ড কৰিছে, এটা মেচিনৰ সন্মুখত বহি কি প্ৰশ্ন সুধিছে কালি? প্ৰশ্ন মানে সেই লগত জড়িত আঁচনি সেইবোৰ কথাই আৰু তেনেকৈ সুধিছে। মানে তেওঁলোকৰ মতে হত্যাকাণ্ডটো সুনীল গগৈ কৰিছেতো ফাইনেল, হয়, তোমালোকে সহায় কৰিছা, লগত সহায় কৰিছিল, তোমালোক কিজন সেই কথাটো উলিয়াব বিচাৰিছে। সৌৰভে ঘূৰি আহি পেলাই তোমাক কি কৈছে? সৌৰভ গগৈ তেওঁক কি সুধিছে? তেওঁৰ লগত কথা পতা নাই, আমাক আঁতৰাই আঁতৰাই বহাইছে শেষত ওলাই অহাৰ পিছত। ৰাস্তাত আহোঁতে কিবা পাতিছিলা নে তোমাক? ৰাস্তাত আহে একেখিনি আৰু, সেইবোৰ কথাই সুধিছে তাৰ আকৌ সৌৰভকো একেটাই সুধিছে। আৰু মই এটা নাম আগত খুব কম পাইছিলোঁ, শালপতি বিবিধ গগৈ, তেওঁৰ নামটো প্ৰায় নাছিল এই গোটেই। বিবিধ গগৈ কি সুধিলে? এই একেখিনি আছে গোটেই চবক। আপোনালোকেতো কথাখিনি শুনিলে যে সুনীল গগৈ পৰিয়াল বাৰে বাৰে জেৰাৰ সন্মুখীন হৈ আছে, কাৰণ তেওঁলোকে কি জানিবা মিছা কথা কৈ আছে, সেইকাৰণে লাই ডিটেক্টৰ ব্যৱহাৰ কৰি তেওঁলোকৰ পৰা সঁচা কথা উলিয়াব তাই কৰিছে। কাৰণ এই ঘটনাটো বহুত বেছি ভয়ংকৰ, মানে সাংঘাতিক ভয়ংকৰ ঘটনা, কিজানি কিবা প্ৰকাৰে তেওঁলোকে এই ঘটনাটোৰ লগত জড়িত আছে নেকি, সেই কথাটো উলিয়াবৰ কাৰণে বাৰে বাৰে জেৰাৰ সন্মুখীন হৈ আছে। সঁচাকৈ বহুত বেছি ভয়ংকৰ ঘটনা এটা সংঘটিত হ'ল, সুনীল গগৈ ঘৰৰ পিছফালে চিহ্নমুদ্ৰদেহ জ্বলন্ত অৱস্থাত উদ্ধাৰ। গতিকে আমি আৰক্ষী আৰু CID ওপৰত আস্থা ৰাখিব লাগিব, কাৰণ তেওঁলোকে ফাৰ্ষ্টৰ পৰা তদন্ত কৰিয়ে আছে। গতিকে যিহেতু বহুতখিনি ক্লু লাভ কৰিছে, আমি যিখিনি জানো আপোনালোকলৈ শ্বেয়াৰ কৰি থাকোঁ। যিহেতু CID দলে অৰুণাচলত বাহৰ পাতি আছে, গতিকে সেই ৰাতি ঘটনা কৰি ধুবুৰীত খানা খাই পেলাই অৰুণাচলৰ দিশে ৰাওনা হৈছিলে, গতিকে আমি সোনকালে এটা ভাল ৰিজাল্ট পাম। কিন্তু সংযুক্তা পৰাশৰে সুনীল গগৈ পত্নী কৈছিলে যে আপুনি বগা সাজ এৰক, আপোনাৰ হাজবেণ্ড যি আছে, কিন্তু তেওঁলোকৰ এটাই প্ৰশ্ন আছিলে, যদি মানুহজন যি আছে তেতিয়াহ'লে আনি দিয়ক তেওঁলোকৰ পৰিয়ালৰ লোক আৰু গাঁওবাসীৰ। গতিকে এই ভয়ংকৰ ঘটনাটো আপোনালোকে বাৰু কোনে সংঘটিত কৰিলে বুলি ভাবে? কাৰণ এতিয়ালৈকে যিমানখিনি আমি নিউজ বা যিখিনি আমি খবৰ পাই আছোঁ, সেই ঘটনাটোৰ লগত সম্পূৰ্ণৰূপে সুনীল গগৈ জড়িত, কাৰণ এই ভয়ংকৰ ঘটনাটো সুনীল গগৈ কৰিলে। কাৰণ সেই ঘটনা হোৱাৰ দুদিনৰ আগত সুনীল গগৈ কালভাৰ্টটোৰ ফালে বহুবাৰ গৈছিলে আৰু মাস্ক বিচাৰি আছিলে। কিন্তু মাস্ক বিচৰা উদ্দেশ্যটো কি আপোনালোকে নিশ্চয় গম পাইছে। সেই ঘটনাটো যিহেতু CIDয়ে তথ্য প্ৰকাশ নকৰিলেও, যিহেতু এইটো নিউজ অলৰেডি ওলাই গৈছে যে ঘটনাটো দুজন উগ্ৰপন্থীয়ে কৰিছিলে আৰু মেইন যিজন মাষ্টাৰ মাইণ্ড সেইজনে টচ মাৰি চাই আছিলে। হয়তো সুনীল গগৈ মাস্ক কিহৰ কাৰণে দৰকাৰ হৈছিলে, তেতিয়া আঁতৰৰ পৰা মাস্ক মাৰি চাই আছিলে। তাৰপিছত যেতিয়া সেই ক'লা ৰঙৰ গাড়ীখনেদি সুনীল গগৈ চিহ্নমুণ্ডটো লৈ পেলাই পলাল, গতিকে ৰাইজে এনেকৈ অনুমান কৰিছে। আৰু হয়তো CIDয়ে সম্পূৰ্ণৰূপে তথ্য ৰাজহুৱা কৰা নাই,
যেতিয়া সকলো কথাখিনি ওলাব, যেতিয়া সকলোকে ধৰিব পাৰিব, তেতিয়া সকলো কথাখিনি পোহৰলৈ আহিব। আৰু অসমৰ ৰাইজ সেইটোৱে অপেক্ষাত আছে, কাৰণ ইমান ভয়ংকৰ ঘটনা এটা কৰি পেলাই গতিকে ক'ত পলাব, গতিকে অতি সোনকালে আনক আৰু ফাঁচীৰ ব্যৱস্থা কৰক। ঠিক আছে, মোৰ ক'বলগীয়াখিনি ইমানেই, আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট কৰিব।